স্মার্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত আছে মাজুলীত আৰু যোৱাকালি তিনিটাকৈ দল সংগঠনে বিভিন্ন প্ৰান্তত প্ৰতিবাদ কৰাৰ লগতে আজি মাজুলী জিলা কংগ্ৰেছ কমিটিৰ সৌজন্যত বৰ্তমান সময়ত প্ৰতিবাদ হৈছে আৰু মাজুলী জিলা বিদ্যুৎ উপসংমণ্ডলৰ যি কাৰ্যালয় সেই কাৰ্যালয়ক ঘেৰাও কৰিবৰ বাবে তেওঁলোকে ইতিমধ্যে সমতল কৰি গৰমূৰৰ পৰা আহি আছে। মই পৰিৱেশটো দেখুৱাইছোঁ। ইয়াৰ লগতে স্মাৰ্ট মিটাৰৰ যি আতিশায্য এই আতিশায্যৰ বিৰুদ্ধে বিভিন্ন ভুক্তভোগী ৰাইজে ইয়াৰ লগত যোগ দিছে আৰু বিভিন্ন দল সংগঠন তথা সকলোৱে স্মাৰ্ট মিটাৰ সলনি কৰি পুৰণি মিটাৰ বাহাল ৰখাৰ বাবে বৰ্তমান সময়ত প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু এই প্ৰতিবাদ বৰ্তমান সময়ত মাজুলীৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে। সকলোৱে সহযোগ কৰিছে এনে প্ৰতিবাদত, স্মাৰ্ট মিটাৰ বিৰুদ্ধে কৰা প্ৰতিবাদত। আৰু এই বৰ্তমান সময়ত মাজুলী জিলা কংগ্ৰেছ কমিটি মাজুলী আৰু উজনি মাজুলী দুইটা ব্লকৰ সদস্যক লগত লৈ মাজুলী জিলা বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয় ঘেৰাও কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু মই দেখুৱাইছোঁ যে ইয়াত আৰক্ষী মোতায়েন কৰা হৈছে। এই বিদ্যুৎ সংমণ্ডলৰ কাৰ্যালয়ৰ সন্মুখত আৰক্ষী মোতায়েন কৰা হৈছে কাৰণ কাৰ্যালয় ঘেৰাও কাৰ্যসূচী ইতিমধ্যে তেওঁলোকে গ্ৰহণ কৰিছে আৰু আমি পৰিৱেশটো দেখুৱাম। আৰক্ষী মোতায়েন কৰা হৈছে মাজুলী জিলা বিদ্যুৎ উপসংমণ্ডল অফিচ কাৰ্যালয়ৰ সন্মুখত আৰু বিভিন্ন ব্যক্তি আছে। আমি দেখুৱাইছোঁ, মন্তব্য ল'ম। আজি বিদ্যুৎ বিভাগৰ কাৰ্যালয় ঘেৰাও কৰিছে, কাৰ্যসূচী গ্ৰহণ কৰিছে বিদ্যুৎ বিভাগে তথা হিমন্ত বিশ্ব শৰ্মাই জনসাধাৰণৰ ওপৰত যি শোষণ আৰম্ভ কৰিছে স্মাৰ্ট মিটাৰৰ জৰিয়তে, তাক আজি আমি মাজুলী জিলা কংগ্ৰেছ আৰু মাজুলী ব্লক কংগ্ৰেছৰ তৰফৰ পৰা, উজনি মাজুলী ব্লক কংগ্ৰেছৰ তৰফৰ পৰা এক বৃহৎ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। যিহেতু এই চৰকাৰে জনসাধাৰণক সেৱা কৰাৰ পৰিৱৰ্তে কেৱল শোষণ কৰিছে। স্মাৰ্ট মিটাৰ স্মাৰ্ট নহয়, স্মাৰ্টৰ জৰিয়তে তেওঁলোকে অকল পইচা শোষণত স্মাৰ্টৰ কাম কৰিছে। গতিকে ইয়াক আমি ধিক্কাৰ জনাইছোঁ। যেতিয়ালৈকে স্মাৰ্ট মিটাৰ মানুহৰ ঘৰৰ পৰা আঁতৰাই নিনিয়ে তেতিয়ালৈকে আমাৰ সংগ্ৰাম অব্যাহত থাকিব। ক'ব লাগিব, আজি আমি মাজুলী জিলা কংগ্ৰেছৰ উদ্যোগত আজি সৰ্বত্ৰে আজি বিদ্যুতৰ যি স্মাৰ্ট মিটাৰৰ নামত লুণ্ঠন ৰাজ চলাইছে অসম চৰকাৰে, দুখীয়া জনসাধাৰণক যিয়ে ৰাম টাঙোন দি পেলাই যি আগতে মাহেকত দুমাহ 200-300 টকীয়া যি বিদ্যুতৰ বিল, সেই বিল আজি 1500-2000 টকা সাধাৰণ শ্ৰেণীৰ মানুহে দিব নোৱাৰা অৱস্থাত পৰিছে। গতিকে আজি সৰ্বত্ৰে সাধাৰণ ৰাইজ ওলাই আহিছে। গতিকে আমি অসম চৰকাৰক আহ্বান জনাইছোঁ, বিদ্যুৎ বিভাগক আহ্বান জনাইছোঁ, অতি শীঘ্ৰে স্মাৰ্ট মিটাৰ বন্ধ কৰি আগৰ যি মিটাৰ উপলব্ধ আছিলে সেই মিটাৰ বাহাল ৰাখিবলৈ অনুৰোধ জনাইছোঁ। আমি এইটো প্ৰতিবাদ কাৰ্যসূচী আজি মাজুলী জিলাই আমি প্ৰতিবাদ কাৰ্যসূচী হাতত ল'ব লগা হৈছে। আপোনালোকে চাওক, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ আসন কালত জনসাধাৰণক শোষণ কৰি পেলাইছে, সাধাৰণ জনসাধাৰণক জুৰুলা কৰি পেলাইছে। আপোনালোকে চাওক, স্মাৰ্ট মিটাৰ বহাই বহাই তেওঁলোকে দেশখনক লুটিব বিচাৰিছিলে। আমি অসম চৰকাৰক সুচিয়াই দিছোঁ, ইয়াৰ পৰা আমি বাৰ্তা দিছোঁ, আপোনালোকে স্মাৰ্ট মিটাৰবিলাক খুলি পেলাই দলিয়াই দিয়ক। আমি স্মাৰ্ট মিটাৰ বন্ধ কৰিবলৈ আমি প্ৰতিবাদ জনাইছোঁ। স্মাৰ্ট মিটাৰে আহি জনসাধাৰণক জুৰুলা কৰি পেলাইছে। বিল কেনেকৈ দিব, দিনক দিনে বিল বঢ়াই গৈছে তেওঁলোকে। বিলৰ নামত, বিদ্যুতৰ নামত কিমান সাধাৰণ জনসাধাৰণে বিল ভৰিব লগা হয়। গতিকে জনসাধাৰণে হুঁচিয়াৰ হ'ল বিজেপি চৰকাৰক আমি ইয়াৰ পৰা উদ্ধাৰ কৰিব লাগে বুলি মই জনাই দিছোঁ। বৰ্তমান সময়ত চৰকাৰৰ বিৰুদ্ধে শ্লোগানে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু পৰিৱেশটো দেখুৱাইছোঁ যে ইতিমধ্যে